আজি লৈ আহিছোঁ এটা কেক ৰেচিপি আৰু সেইটো হৈছে খুবেই টেষ্টি চিজ কেক ৰেচিপি আৰু আপোনালোকে যদি চিজ কেক খাই সঁচাকৈ ভাল পায় তেতিয়াহ'লে এইটো ৰেচিপি একদম ট্ৰাই কৰিবই একেবাৰে সহজ আৰু একদম কম খৰচতে ঘৰতে বনোৱা ক্ৰীম চিজ দি বনাইছোঁ অভেন ব্যৱহাৰ কৰা নাই কণী ব্যৱহাৰ কৰা নাই গতিকে ভিডিঅ'টো চাওঁ আহক আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চিজ কেকৰ কাৰণে মই ডাইজেষ্টিভ বিস্কুট অলপ ক্ৰাম্বছ বনাই লৈছোঁ মিক্সিত তাতে মই বাটাৰ দি পেলাই ভালকৈ মিলাই ল'ম তাৰপিছত স্প্ৰিং ফৰ্ম মল্ড এটাত ক্ৰাম্বছখিনি দি ছেট হ'বৰ কাৰণে ফ্ৰিজত ৰাখিম আৰু মল্ডটো এনেকৈ উল্টাই ল'ব তলৰ প্লেটখন তেতিয়া পিছত উলিয়াবলৈ সহজ হয় তাৰপাছত মই ক্ৰাম্বছখিনি ইয়াতে দি ভালকৈ ছেট হ'বৰ কাৰণে ফ্ৰিজত অলপ সময় ৰাখি দিম বাটাৰটো টান হৈ গ'লে তেতিয়া ভাল হ'ব এইখিনি এনেকৈ মই সমান কৰি ল'ম চাৰিওফালে মিলাই পেলাই তাৰপাছত ফ্ৰিজত ৰাখি দিম এতিয়া লৈছোঁ মই ঘৰতে বনোৱা ক্ৰীম চিজ আৰু তাতে মই আইচিং চুগাৰ দি দিম আৰু অকণমান লেমন জেষ্ট দি দিম ফ্লেভাৰটো ভাল লাগে খায়ো খুব ভাল লাগে সেইকাৰণে এনেকৈ অকণমান ৰুকি দিম তাতে দি পেলাই এইখিনি মই হেণ্ড ব্লেণ্ডাৰ দি ভালকৈ একদম ফ্লাফি হোৱালৈকে মই এইখিনি ব্লেণ্ড কৰি থাকিম হাই স্পীডত 5-6 মিনিটমান সময় এনেকৈ ঘূৰাই দিলেই হ'ব তাৰপাছতে মই অকণমান ভেনিলা এচেঞ্চ দিম দি পেলাই আকৌ 1-2 মিনিটমান সময় অকণমান চলাই দিম ব্লেণ্ডাৰটো তাৰপাছতে মই আধা কাপ হুইপ ক্ৰীম হেভি ক্ৰীম যোনটো হুইপ ক্ৰীম লৈ পেলাই সেইখিনিও মই অকণমান ভালকৈ ব্লেণ্ড কৰি ল'ম ষ্টিফ পিক হোৱালৈকে তাৰপিছত দুইখিনি ক্ৰীম একেলগে মিক্স কৰি ল'ম এয়া হৈ গ'ল এতিয়া মই এইখিনি চিজ ক্ৰীমখিনিৰ লগত একেলগে মিলাই আকৌ অকণমান সময় মই প্ৰথমে অকণমান এনেকৈ মিলাই ল'ম হাতেদি তাৰপিছতে আকৌ মই ব্লেণ্ডাৰটো আকৌ 2-3 মিনিটমান সময় আকৌ ঘূৰাই দিম তাৰপিছত এতিয়া মই ইয়াতে অকণমান নেমুৰ ৰস দি দিছোঁ খুবেই টেষ্টটো ইয়াৰ ভাল আহে অকণমান নেমুৰ ৰস 1-1.5 চামুচমান দিলেই হ'ব ক্ৰীম ৰেডি হৈ গ'ল এতিয়া ফ্ৰিজত ছেট হ'বলৈ দিয়া ক্ৰাম্বছখিনি উলিয়াই আনি পেলাই ক্ৰীমখিনিও ইয়াতে দি সমানকৈ চাৰিওফালে মিলাই মিহি কৰি দিম ওপৰটো মিহি কৰি পেলাই আকৌ মই ফ্ৰিজত 3-4 ঘণ্টা বা গোটেই ৰাতিটো থ'ব পাৰিলেও ভাল ছেট হ'বৰ কাৰণে ক্লিং ৰেপ দি ৰেপ কৰি পেলাই মই ৰাখি দিম এতিয়া এইটো ফ্ৰিজত ৰাখি দিম প্ৰায় 3-4 ঘণ্টাৰ কাৰণে নহ'লে গোটেই ৰাতিৰ কাৰণে মই 3-4 ঘণ্টা সময় ৰাখিছোঁ তাৰপাছতে আৰু ছেট হোৱালৈকে আমি টপিংটো বনাই লওঁ টপিঙৰ কাৰণে মই লৈছোঁ ক্ৰেনবেৰী ড্ৰাই ক্ৰেনবেৰী আৰু অকণমান চেনি আৰু পানী দি এটা জেলি নিচিনা এটাকৈ বনাই ল'ম এইটো খুব টেষ্টি হয় এনেকৈ বনাই অকণমান সময় 10-15 মিনিটমান সময় অকণমান উতলাই থাকিলেই হ'ল তাৰপিছত এইটো জেলি নিচিনা হৈ যাব এয়া ক্ৰেনবেৰী টপিং ৰেডি হৈ গ'ল এতিয়া কেক আমি উলিয়াই আনিলোঁ এতিয়া চাওঁচোন আহক এতিয়া চিজ কেক ছেট হৈ গ'ল এতিয়া খুলি চাম খুব সাৱধানেৰে খুলিব লাহেকৈ খুলি অকণমান সময় টেপ কৰি দিব চাৰিওফালে যাতে লাগি নধৰে এনেকৈ কৰি তাৰপিছত উলিয়াই ল'ব একদম লাহেকৈ ওপৰৰ মলটো আঁতৰাই দিব এয়া আমাৰ চিজ কেক একদম ধুনীয়াকৈ ছেট হৈ গ'ল এতিয়া ওপৰত টপিংটো দি দিছোঁ দেখি একদম খাওঁ খাওঁ লাগিছে আপোনালোকে বনাব এই ওপৰত টপিং আৰু দি দিলোঁ সৰহকৈও দিব পাৰে যিমানটো ইচ্ছা দিব ওপৰত মই আকৌ এটা দি দিলোঁ ষ্ট্ৰবেৰী অলপ পদিনা পাতেও সজাই দিছোঁ দেখি আৰু ধুনীয়া লাগিছে আৰু আপোনালোকেও বনাব আৰু যদি হোমমেড চিজ ক্ৰীমৰ ৰেচিপি লাগে মোক কমেণ্ট কৰি জনাব মই সেয়াও দি দিম আৰু আজি এয়া চিজ কেক ৰেডি এতিয়া খাওঁ আৰু আপোনালোকে ভিডিঅ'টো চাব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব